বহুতৰে ধৰণে আপুনিও ভাবিছিল নেকি যে কোভিড-19ৰ ভেকচিন আৰু হাৰ্ট এটেকৰ মাজত কিবা সম্পৰ্ক আছে, কিবা যোগসূত্ৰ আছে, কানেকশ্যন কিবা আছে? তেনেহলে আন বহুতে ভবাৰ ধৰণে আপুনিও যদি ভাবিছিল তেনেকৈ, সেয়া আপুনি ভুল ভাবিছিল। আৰু এইখিনি দাবী কৰিছে ICMR-এ। ICMR যি আমাৰ দেশৰ শীৰ্ষ মেডিকেল ৰিচাৰ্চ প্ৰতিষ্ঠান। ICMR-ৰ শেহতীয়া এক অধ্যয়নত এইখিনি কথা তেওঁলোকে পাইছে যে তেনেকুৱা ধৰণৰ কোনো সম্পৰ্ক নাই যে কোভিড-19ৰ ভেকচিন লোৱাৰ পৰিপ্ৰেক্ষিতত হৃদপিণ্ডলৈ সংকট বাঢ়িছে বা হাৰ্ট এটেকৰ ৰিস্ক বাঢ়িছে। হয়, অতিৰিক্ত সুৰাপান বা ফেমিলি হিষ্ট্ৰী বা কোনো ধৰণৰ নিচাজাতীয় দ্ৰব্য সেৱন কৰা আৰু এইখিনিৰ উপৰিও যদি কোনোবাই খুব পৰিশ্ৰম কৰে, খুব ৱৰ্কআউট কৰে, তেনেকুৱা ধৰণৰ ঘটনাৰ সৈতে হাৰ্ট এটেকৰ কিবা কানেকশ্যন থাকিলেও কোভিড-19ৰ ভেকচিনৰ পৰা কোনো ধৰণৰ ৰিস্ক নাই বুলি দাবী কৰিছে ICMR-এ। আচলতে শেহতীয়াকৈ ছাডেন ডেথ বা আকস্মিক মৃত্যুৰ যি ঘটনা, সেয়া বহুগুণে বাঢ়িছে। হঠাৎ কাৰোবাৰ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ মৃত্যুক আঁকোৱালি লৈছে কোনোবাই, এই ধৰণৰ ঘটনাবোৰ শেহতীয়াকৈ বহু ক্ষেত্ৰত পোহৰলৈ আহিছে। আৰু এনেকুৱা ধৰণৰ বহু ঘটনা শেহতীয়াকৈ দেখিয়েই বহুতে হয়তো এইধৰণে ভাবিবলৈ আৰম্ভ কৰিছিলে যে কোভিড-19ৰ ভেকচিনেশ্যনৰ ইয়াৰে সৈতে কিবা এটা সম্পৰ্ক আছে। কিন্তু সম্পূৰ্ণৰূপে এইখিনি কথা প্ৰত্যাখ্যান কৰিছে ICMR-এ আৰু কৈছে যে তেওঁলোকে অধ্যয়ন কৰি পাইছে যে তেনেকুৱা যে কোভিড-19ৰ ভেকচিন লোৱাৰ পৰিপ্ৰেক্ষিততে কিবা ৰিস্ক বাঢ়িছে তেনেকুৱা কোনো কথা নাই। সম্পূৰ্ণৰূপে এইখিনি প্ৰত্যাখ্যান কৰিছে ICMR-এ। ইণ্ডিয়ান জাৰ্নেল অফ মেডিকেল ৰিচাৰ্চত শেহতীয়াকৈ এই অধ্যয়নখিনিৰ বিস্তৃত কথাখিনি প্ৰকাশ কৰা হৈছে। তাত দাবী কৰা মতে যে কোভিড-19ৰ ভেকচিনেশ্যনে আকস্মিক মৃত্যুৰ যি ঘটনা, সেয়া তাৰ ৰিস্ক কমাইছেহে, বঢ়োৱা নাই। আনহাতে এই প্ৰতিবেদনত বা এই ৰিপৰ্টত আনহাতে দাবী কৰা এইধৰণে হৈছে যে ভেকচিনৰ বাবে নহয়, আচলতে কোনো কোনো ব্যক্তিৰ যদি কোভিড-19ত আক্ৰান্ত হোৱাৰ সময়ছোৱা দীঘলীয়া সময় তেওঁলোক হস্পিটেলত আছিল বা খুব গুৰুতৰভাৱে তেওঁলোক আক্ৰান্ত হৈছিলে বা কাৰোবাৰ ফেমিলি হিষ্ট্ৰী আছে, কাৰোবাৰ যদি সুৰাৰ প্ৰতি খুব সুৰা সেৱনৰ খুব যদি আসক্তি আছে বা খুব বেছি অতিৰিক্তভাৱে সুৰাপান কৰে বা কোনোবাই খুব বেছি ইণ্টেন্স ফিজিকেল এক্টিভিটি কৰে, ৱৰ্কআউট কৰে, তেনেকুৱা ক্ষেত্ৰত যি আকস্মিক মৃত্যুৰ ঘটনা, তাত ৰিস্ক কিছু থাকিলেও ভেকচিনৰ পৰা তেনেকুৱা কোনো ৰিস্ক নাই বুলি সজোৰে ICMR-এ দাবী কৰিছে। এই গৱেষণাটোত 18-45 বছৰীয়া সেইসকল লোকৰ তেওঁলোকৰ জীৱনশৈলী কেনেকুৱা আছিল বা তেওঁলোকৰ স্বাস্থ্য কেনেকুৱা আছিলে, তেওঁলোক সাধাৰণতে হেলডি বুলি যিসকল ব্যক্তি আছিলে তেওঁলোকক ভালদৰে অধ্যয়ন কৰা হৈছিল। যিসকলৰ হেলডি হোৱা স্বত্তেও বা তেওঁলোকৰ স্বাস্থ্যত কোনো ধৰণৰ তেনেকুৱা বিশেষ সমস্যা নথকাৰ স্বত্তেও তেওঁলোকে আকস্মিকভাৱে মৃত্যুক তেওঁলোকে সাৱটি লৈছিলে, তেনেকুৱা বহু ব্যক্তিক অধ্যয়ন কৰিছে, তেওঁলোকৰ লাইফষ্টাইল, তেওঁলোকৰ কি ধৰণে তেওঁলোক আক্ৰান্ত হৈছিল, আৰু সেইখিনি কথা অধ্যয়ন কৰিয়ে এটা ৰিপৰ্টলৈ আহিছে ICMR-ৰ এইসকল গৱেষকৰ দলে। গৱেষকৰ দলটোৱে প্ৰায় 794 তেনেকুৱা কেছেছ অধ্যয়ন কৰে। তেওঁলোকৰ ৰেকৰ্ডছ, তেওঁলোকৰ ইণ্টাৰভিউ লোৱা হয় বা তেওঁলোকে কোভিড-19ৰ ভেকচিন লৈছিল নে লোৱা নাছিল, এই ধৰণৰ কথা বতৰাখিনি তেওঁলোকে এই অধ্যয়নৰ সময়ছোৱাত আয়ত্ত কৰে। আৰু তাৰ পিছতে তেওঁলোকে এটা ফলাফললৈ আহে যে কোভিড-19ৰ ভেকচিনৰ সৈতে অন্ততঃ হাৰ্ট এটেকৰ কোনো ধৰণৰ সম্পৰ্ক নাই। যি নহওক, যিসকলে আচলতে ভাবি আছিল বা এইধৰণৰ ধাৰণা সকলোৰে যিসকলৰ মনত আছিল যে কোভিড-19ৰ ভেকচিন লোৱাৰ পৰিপ্ৰেক্ষিতত হয়তো তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি কিবা এটা ক্ষতি হৈছে, অন্ততঃ ICMR-ৰ এই অধ্যয়নে কিছু এই মুহূৰ্তত হয়তো ভুল ভাঙিবলৈ সক্ষম হ'ব।